চ' আজি কিছু সময় পূৰ্বে ফাইনেলি যিবিলাক ষ্টুডেণ্টে ৱেইট কৰি আছিলে যে বি এছ চি মেডিকেল টেকন'লজি ক'ৰ্চৰ লাষ্ট ৰাউণ্ড কাউঞ্চিলিং বা ম'প ৰাউণ্ড কাউঞ্চেলিং কণ্ডাক্ট কৰিব চ' তোমালোকৰ ফাইনেলি আজি কিছু সময় পূৰ্বে অফিচিয়েলি ডেট মেনচন কৰিছে বা অফিচিয়েলি কিমানখিনি চিট কেপাচিটি খালি আছে লগতে কোনদিনা কাউঞ্চিলিং হ'ব কিমান টাইমত হ'ব কি কি ডকুমেণ্টছ নিব লাগিব নেক্সট প্ৰচেছ কি কৰিব লাগিব গোটেইখিনি আজিৰে ভিডিঅ'টোৰ জৰিয়তে কৈ দিয়া হ'ব চ' ভিডিঅ'টো প্ৰথমতে শেষলৈ চাবা বহুত বেছি ইম্পৰ্টেণ্ট ভিডিঅ' হয় চ' বহুতে ক'ব পাৰে এই ন'টিছখন ক'ত আহিছে বা এই ন'টিছখন আমি ক'ত পাম চ' যিবিলাকে বৰ্তমান আমাৰ প্লে'ষ্ট'ৰত গৈ অফিচিয়েল এপ্লিকেশ্যন বিকাশ একাডেমী ডাউনলোড কৰা নাই দেন তোমালোকে এতিয়াই ডাউনলোড কৰি লোৱা প্লেষ্ট'ৰত গৈ ছাৰ্চ কৰিব পাৰা বিকাশ একাডেমী বুলি তাতে তোমালোকে আমাৰ অফিচিয়েল এপ্লিকেশ্যন পাই যোৱা অথবা এই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত আৰু পিন কমেণ্টতো মই সেই দুটা লিংক প্ৰভাইড কৰি দিম সেই লিংকত ক্লিক কৰি তোমালোকে ডাইৰেক্টলি প্লেষ্ট'ৰৰ পৰা আমাৰ এপটো ডাউনলোড কৰি ল'বা ইন ল'ব পাৰিবা ইন ফিউচাৰ যেতিয়া মপপ্ৰাণ কাউঞ্চেলিং হ'ব যেতিয়া তোমালোকৰ চিলেক্টেড কেণ্ডিডেটৰ লিষ্ট দিব এডমিশ্যনৰ ডেট দিব প্ৰত্যেকটো আপডেট তোমালোকে তাতে পাই থাকিব ছ' যিবিলাকে চিৰিয়াজ এতিয়া ডাউনলোড কৰি ল'বা প্লেষ্ট'ৰত আমাৰ এপ উপলব্ধ আছে লিংক কেন্দ্ৰ ডেছক্ৰিপশ্যন বক্স ডাউনলোড নাও হোৱাটছআপ গ্ৰুপৰো লিংক দি দিম তাতে জইন কৰি ল'বা কাৰণ অনাগত দিনবোৰত টাইম টু টাইম ৰাতি তোমালোকে ফ্ৰিলি আপডেটবিলাক পাই থাকিবা ৰেগুলাৰ বেচিছত চ' ডাউনলোড নাও এণ্ড জইন নাও ছ' ইয়াতে পোনপ্ৰথমতে চাব পৰা ডেট টু জিৰ' ওৱান জিৰ' ওৱান টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ চ' দুহেজাৰ চৌব্বিছ বৰ্ষৰ জানুৱাৰী মাহত দুই তাৰিখে এই ন'টিছখন অফিচিয়েলি পাব্লিক কৰা বুলি দিছে বাট আজি কিছু সময় পূৰ্বে এই ন'টিছখন প্ৰকাশ কৰিছে চ' ইয়াতে চাব পৰা এডুকেশ্যনেল ন'টিছ মপা প্ৰাণ কাউন্সিলিং ফৰ চিলেকশ্যন অফ কেণ্ডিডেট ফৰ দ্যা এডমিশ্যন ইন টু বি এছ চি মেডিকেল টেকন'লজি ক'ৰ্ছ দা ইন মেডিকেল কলেজেছ অফ আছাম ফৰ দ্য ছিজন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী এণ্ড টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ আণ্ডাৰ এছ এছ ইউ ইচ এছ চ' এইটো মপ অফ ৰাউণ্ড কাউঞ্চেলিঙৰ পিছত লাষ্ট ৰাউণ্ড কাউঞ্চিলিং হয় এতিয়া বহুতে ক'ব পাৰে মপ অফ ৰাউণ্ড কাউঞ্চিলিংটো অলৰেডি হৈ গৈছে এইটো কিয় আৰু কাউঞ্চিলিং কণ্ডাক্ট কৰিলে চ' চাবা জেনেৰেলি মপ অফ ৰাউণ্ডৰ পিছত কাউঞ্চিলিং কণ্ডাক্ট কৰোৱা নহয় বাট এইবাৰ ভালখিনি চিট কেপাচিটি খালী আছে আৰু বহুখিনি ষ্টুডেণ্টে ইমেইল কৰিছে এছ এছি এইচ এছৰ অফিচিয়েল মেইলত হয়তো যিবিলাকে ইমেইল কৰিছে বা মই যিবিলাকক ইমেইলৰ এটা ফৰ্মেট দি দিছিলোঁ যিবিলাক আমাৰ হোৱাটছআপ গ্ৰুপত মেম্বাৰ আছে তেওঁলোকৰ মাজত যিখিনি চিৰিয়াছ ষ্টুডেণ্ট আছে যোনে এক বছৰ ৱেষ্ট কৰিব নিবিচাৰে তেওঁলোকে মোক বাৰে বাৰে সুধি আছিল যে দাদা আমাৰ নৱপ্ৰাণ কাউঞ্চেলিংটো অলৰেডি হৈ গ'ল ছ' নেক্সট এতিয়া আমি চিট কেপাচিটি খালী আছে যিহেতু চ' কি কৰাটো উচিত চ' মই তেওঁলোকক কৈছিলোঁ যে তোমালোকে মেইল কৰিব পাৰা চ' সেই ষ্টুডেণ্টবিলাকৰ ভিতৰত বহুখিনি মেইল কৰিছে হয়তো সেই মেইল কৰাৰ বাবে তোমালোকৰ আকৌ এবাৰ মপ আপ্ৰাণ কাউঞ্চিলিং কণ্ডাক্ট কৰিছে চ' ইয়াতে চাব পাৰা ম পাপ্ৰাণ কাউঞ্চিলিং তোমালোক চ' পোনপ্ৰথমতে তোমালোকে ইয়াতে কাউঞ্চিলিং ডেট চাই লোৱা দুহেজাৰ চৌবিছ বৰ্ষৰ জানুৱাৰী মাহৰ আঠ তাৰিখে ৰাতিপুৱা দহ বজাত তোমালোকৰ কাউঞ্চেলিং কণ্ডাক্ট কৰিব ক'ত কৰিব কেতিয়া কৰিব কেনেকুৱা ধৰণৰ কৰিব নেক্সট প্ৰচেছ কি থাকিব নেক্সট তোমালোকে যিবিলাকে কাউঞ্চেলিং এটেণ্ড কৰিবা তোমালোকে কি গোটেইখিনি ইনফৰমেশ্যন খুব কম সময়ৰ ভিতৰত দিম চ' ভিডিঅ'টো ইম্পৰ্টেণ্ট হয় প্ৰথমৰ পৰা শেষলৈ চাবা ইয়াৰ পিছত কিন্তু নেক্সট ৰাউণ্ড কাউঞ্চেলিং হোৱাৰ প্ৰবেবিলিটি একেবাৰে নাই বহুখিনি ষ্টুডেণ্টে হয়তো একেলগে ইমেইল কৰাৰ বাবে ইউনিভাৰ্চিটিয়ে বাধ্য হৈ পেলাই যিহেতু চিট কেপাচিটি খালী থকা বুলি গম পাইছে ষ্টুডেণ্টবিলাকে চ' সেইবাবে তোমালোকৰ কাউঞ্চেলিং কৰিব লগা হ'ল চ' ইয়াতে তোমালোকে পোন প্ৰথমতে চাই লোৱা কোনখন কলেজত কিমানখিনি চিট কেপাচিটি খালী আছে কোনটো ডিপাৰ্টমেণ্টৰ আছে কোনটো ডিপাৰ্টমেণ্টৰ কোনটো কেটেগৰীৰ বাবে আছে ইয়াতে মই দুটা তোমালোকক কলেজৰ নাম দিছোঁ পোনপ্ৰথমতে চাই ল'ব পাৰা গুৱাহাটী মেডিকেল কলেজ গুৱাহাটী এই গুৱাহাটী মেডিকেল কলেজৰ ভিতৰত ট'টেল পাঁচটা ক'ৰ্ছৰ ভিতৰত মাল্টিপল তোমালোকৰ ষ্টুডেণ্টৰ বাবে বা মাল্টিপল কেটেগৰীৰ বাবে তোমালোকৰ ছিট কেপাচিটি হালি আছে তোমালোকে ইয়াতে নিজৰ একৰ্ডিং চাই ল'বা তাৰে পিছত তারপর আছে আসাম মেডিকেল কলেজ তারপর আছে শিলচর মেডিকেল কলেজ তারপর আছে যৌহাট মেডিকেল কলেজ এন্ড হসপিটাল সো এটা বহুতেও কোব যে মানে কিয় চাব কলো চাবা এটা ইয়াতে বহুকি কেটেগরি আছে প্রত্যেকটা কটেগরীতে বেলে বেলেগুডেন্টর বেগ বেগে কেটেগরি হিসাব সিট কেপাসিটি দিয়া আছে সো ইয়াতে যদি মানে প্রত্যেকটা কেটেগরীর কোবলে কবলৈ ভিডিও তো অলমোস্ট বিশ বিশ পঁচিশ মিনিটের ভিডিও হবো ইমান দীঘলে ভিডিও তোমাল চাই থাকি না নহয় তোমাল সময়ের ভ্যালু আছে সোভাবে মানে তোমাদের বস্তুখিন কো তোমাকে নিজে এবার পড়ি চা মানে জাস্ট একটা যিকোনো এখন কলেজত কেনেকুৱা ধৰণে চাব লাগে সেইটো কৈ দিম বাকী তোমালোকে নিজৰ নিজৰ একৰ্ডিং চাই ল'বা ছ' ইয়াতে পোনপ্ৰথমতে চাব পাৰা আছাম মেডিকেল কলেজ আছে ইয়াতে তিনিটা ক'ৰ্ছৰ বাবে চিট কেপাচিটি খালী আছে চ' আছাম মেডিকেল কলেজৰ ভিতৰত এটা আছে বি এছ চি ইন ব্লাড বেংকিং টেকন'লজি আনৰিজাৰ্ভৰ বাবে এটা চিট আছে বি এছ চি ইন মেডিকেল লেবৰেটৰী টেকন'লজি ট'টেল তোমালোকৰ পাঁচটা আছে বি এছ চি ইন ট্ৰুমা এণ্ড টেকন ট্ৰুমা এণ্ড ইমাৰজেঞ্চি তোমালোকৰ আনৰিজাৰ্ভৰ বাবে দুটা আছে ই ডব্লিউ এছৰ বাবে এটা অ' বি চি এন চি এলৰ বাবে এটা আছে ট'টেল চাৰিটা চি আছে চ' তোমালোকে ধৰিব পাৰা যে আছাম মেডিকেল কলেজত তোমালোক ট'টেল দহটা চিট কেপাচিটি খালী আছে বাট বহুতে কি কৰে সেই দহটা চিট কেপাচিটিটো বহুত বেছি বুলি ভাবি পেলাই বাট তেনেকুৱা নহয় চাবাই ইয়াতে তোমালোকৰ কেটেগৰী হিচাপত চিট দিয়া আছে যে আনৰিজাৰ্ভ বা জেনেৰেলৰ বাবেহে আছে জেনেৰেলৰ বাবে এটাহে আছে বহুতেই ভাবি পোৱা যে দহটা আছে জেনেৰেলৰ বাবে তেনেকুৱা নহয় ছ' যিবিলাকে ছিৰিয়াছ হৈ তোমালোকে কাউঞ্চিলিং এটেণ্ড কৰা ইয়াতে কোনো ধৰণৰ ৰেংক এতিয়ালৈ মেনশ্যন কৰা নাই বাট তোমালোকে ইয়াতে চাব পৰা ৰেং ৰেংকটো তোমালোকৰ যেনেকুৱা ধৰণে ছেম আছিল থাৰ্ড ৰাউণ্ড কাউঞ্চিলিঙত ছেম হ'ব বুলি ইয়াতে ক্লিয়াৰলি লিখা আছে জেনেৰেলী মপ প্ৰাণ কাউঞ্চিলিঙত কোনো ধৰণৰ ৰেংক পেঞ্চন কৰি নিদিয়ে সকলোৱে যাব পাৰে যাতে চিট কেপাচিটিখিনি একেবাৰে ফিল আপ হয় সেইটো চেষ্টা কৰি ইউনিভাৰ্চিটিয়ে কোনো ধৰণৰ ৰেংক পেঞ্চন কৰি নিদিয়ে চ' যিবিলাকে এতিয়ালৈ ধৰ তোমালোকে ভাবি আছা যে কিবা এটা ৰেংক পেঞ্চন কৰি দিব ছ' তোমালোকৰ কোনো ধৰণৰ ইয়াতে বাধ্যতামূলক নাই যে ৰেংক ওৱানৰ পৰা ষ্টাৰ্টিং কৰি ৰেংক ফাইভ হাণ্ড্ৰেডলৈ আহিব পাৰিবা সকলো ষ্টুডেণ্টে যাব পাৰিবা বা তাৰে মাজৰ কেইজনমানেহে পাবা চিট চ' তোমালোকে ইয়াতে কেনেকুৱা ধৰণে কি কৰিব লাগিব সেইখিনি ক'ম বা তোমালোকে ক'ত কেনেকুৱা ধৰণে কি কৰিব নালাগে সেইখিনিয়ে ক'ম বাট তোমালোকে তাৰে আগতে তোমালোকে বুজি লোৱা যে তোমালোকক ডিউৰিং কাউঞ্চেলিং বা কাউঞ্চিলিঙৰ সময়ত তোমালোকক কেইখনমান ডকুমেণ্টছ দিব লাগিব চ' ডকুমেণ্টছৰ লিষ্টখন ইয়াতে দিয়া আছে অলমষ্ট সাতটা ডকুমেণ্টছ নিব লাগিব পোনপ্ৰথমতে পাছপৰ্ট চাইজ ফটোগ্ৰাফ যিটো আগে পিছে ন'টিছত মেনচন কৰি নিদিয়ে মোৰ ফালৰ পৰা মই পাৰ্চনেলি কৈ দিওঁ যে তোমালোকে ফটোগ্ৰাফ লৈ যাবা হয়তো মই প্ৰত্যেকটো ভিডিঅ'ৰে কওঁ যিবিলাক মই কাউঞ্চিলিং ৰিলেটেড ভিডিঅ' বনাওঁ বাট এইবাৰ অফিচিয়েল অফিচিয়েলি ফাইনেলি ৰিলিজ কৰি দিছে যে ফটোগ্ৰাফ আনিব লাগিব নেক্সট তোমালোকৰ আহে এডমিট কাৰ্ড অফ এইচ এছ এল চি এইজ প্ৰ' হিচাপত মেট্ৰিকৰ এডমিট কাৰ্ড বা বাৰ্থ চাৰ্টিফিকেট যিকোনো এখন নেলেই হ'ল তাৰ উপৰি মাৰ্কচিক টপ মাৰ্কিক এণ্ড পাষ্ট চাৰ্টিফিকেট এইচ এছ এছ এল চি অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰীৰ পাষ্ট চাৰ্টিফিকেট এণ্ড মাৰ্কশিক দুটা নিব লাগিব তাৰপিছত নেক্সট দিব লাগিব কাষ্ট চাৰ্টিফিকেট নিব লাগিব যিবিলাকে অৰ্থাৎ যিকোনো কেটেগৰীৰ পৰা বিলং কৰা ফৰ একজাম্পল অ' বি চি এন চি এল এছ চি এছ টি অ বি চি বি চি যিকোনো কেটেগৰীৰ পৰা বিলং কৰা তোমালোকে ক'ত হিচাপত চিট পাবা তেন তোমালোকে কাষ্ট চাৰ্টিফিকেট কম্পালচেৰি নিব লাগিব নেক্সট নিব লাগিব পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট পি আৰ চি ইম্পৰ্টেণ্ট হয় পি আৰ চিখন নিব লাগিব নেক্সট আছে স্ক'ৰ কাৰ্ড এণ্ট্ৰেন্স একজামিনেশ্যন বি এছ চি মেডিকেল টেকনলজি স্ক'ৰ কাৰ্ডখন নিব লাগিব যিখন তোমালোকৰ এডমিট কাৰ্ড আছে সেইখনো নিব লাগিব লগত লৈ যাবা মেনচন কৰা নাই বাট বিচাৰি দিয়ে চ' ইয়াৰ পিছত এই পে'মেণ্ট ৰিচিপ্ট হ'ব কাউন্সেলিং ফিজ ত' এতিয়া বহুতে ক'ব পাৰে কাউঞ্চিঙৰ ফিজটো পে'মেণ্ট কৰা ৰিচিপ্ট আমাৰ ওচৰত এতিয়ালৈ নাই চ' যিবিলাকে কাউন্সেলিং ফিজ পে'মেণ্ট বৰ্তমানলৈ কৰা নাই দেন তোমালোকে কাউন্সেলিঙৰ ফীজটো অতি সোনকালে পে'মেণ্ট কৰি দিবা চ' বহুতেই সুধিব পাৰে কাউচেলিঙৰ ফীজ ক'ত পে'মেণ্ট কৰিব লাগিব চ' চাবা কাউঞ্চেলিঙৰ সময়ত তোমালোকৰ এটা নন ৰিফাণ্ডেবল ফিজ পে'মেণ্ট কৰিব লাগিব যিটো হয় ছেভেন ফিফটি ৰুপিজ চ' কাউঞ্চেলিং ফিজ পে'মেণ্ট কৰা প্ৰচেছটো একেবাৰে চিম্পুল তোমালোকে এছ এছ ইউ ইচ এছৰ অফিচিয়েল ৱেবচাইটটোলৈ যাবা তাতে যোৱাৰ পিছত তোমালোকে তাতে এটা ফিজ কালেক্ট বুলি অপশ্যন পাবা হেডাৰত হেঁটার মানে উপর উপরের ভাগত তাত এটা অলমোস্ট মাস মানতে পাবা তোমালে ফি কালেক্ট সো ফি কালেক্টর ক্লিক করবা তাদের পেছা তো স্টুডেন্ট কেটেগরি সিলেক্ট করা তারপর তাতে কাউন্সিলিং ফি সিলেক্ট করা তারপর তাদের তোমালকে বিএসসি মেডিক্যাল টেকনোলজি কোর্স সিলেক্ট করবা পেমেন্ট করব সেভেন ফিফটি রুপিজ তারপর ই রিচিপ্ট যখন আছে সেইখন তোমালে ডিউরিং কাউন্সিলিং বা এট দ্য টাইম অফ কাউন্সিলিং তোমালে শো করবা সেইখিনি আছিল যিবিলাকে এতিয়ালৈকে অৰ্থাৎ কাউঞ্চিলিঙৰ ফিজ পে'মেণ্ট কৰা নাই দেন তোমালোকে অতি সোনকালে ফিজটো পে'মেণ্ট কৰি দিয়া তোমালোকৰ নেক্সট প্ৰচেছ হ'ল কাউন্সিলিঙৰ ফীজটো পে'মেণ্ট কৰা কাউঞ্চেলিঙৰ ফিজটো পে'মেণ্ট কৰাৰ পিছত নিজৰ নিজৰ ডকুমেণ্টছখিনি এবাৰ ভালদৰে চালি জাৰি চোৱা আৰু প্ৰত্যেকখন ডকুমেণ্টছৰে এটলিষ্ট থ্ৰী টু ফ'ৰ কপি জেৰক্স লগত কেৰি কৰিব চ' এইখিনি কাম কৰিলে তোমালোকে কাউন্সেলিং এটেণ্ড কৰিব পাৰিবা আই হোপ এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকে বহুখিনি বস্তু গম পালা যদিহে ভিডিঅ'টো ভাল লাগিল নিজৰ মাজত সীমিত নাৰাখা নিজৰ বন্ধু বান্ধৱী ভাইটি ভণ্টিয়ে যিবিলাকে বি এছ মেডিকেল টেকন'লজি এক্সাম দিয়া বুলি গম পাইছে তেওঁলোকৰ লগত ডেফিনেটলি ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে এই ভিডিঅ'টোৰ জৰিয়তে তেওঁলোকে উপকৃত হয় আৰু যিবিলাকে হোৱা বৰ্তমানলৈ আমাৰ হোৱাটছআপ গ্ৰুপত জড়িত হোৱা নাই জড়িত হৈ ল'লে আমি তাতে ৰেগুলাৰ বেচিছত তোমালোকৰ সুবিধা তাতে বিভিন্ন ধৰণৰ ইনফৰমেশ্যন এটা দি থাকোঁ যাতে তোমালোকে অনাগত দিনবোৰত ছাকচেছফুলি এটা মেডিকেল ক'ৰ্চত এনৰল কৰিব পাৰা বা এডমিশ্যন ল'ব পাৰা আৰু যিবিলাকে এতিয়ালৈ এপটো আমাৰ ডাউনলোড কৰা নাই ডাউনলোড কৰি ল'বা লিংক এনেকুৱা ডিছক্ৰিপশ্যন বক্স ডাউনলোড নাওঁ আজিলৈ মানে জয় আই অসম